সকলোকে স্বাগতম খবৰ মাজলৈ। নগৰ পুৰণি গুদামত অনুষ্ঠিত হয় স্বাস্থ্য সজাগতা সভা। স্বাস্থ্য সজাগতা সভাখন অনুষ্ঠিত কৰে MI লাইফষ্টাইলে। এখন আয়ুৰ্বেদিক স্বাস্থ্য সজাগতা সভা অনুষ্ঠিত হয় নগৰ পুৰণি গুদাম চলচলিত। মানুহক সুস্বাস্থ্যৰে ৰখাৰ উদ্দেশ্যে MI লাইফষ্টাইল নামৰ প্ৰতিষ্ঠানটিয়ে অনুষ্ঠিত কৰে এই সজাগতামূলক সভাখন। প্রায় অর্ধ শতাধিক লোকৰ উপস্থিতিত আয়ুর্বেদিক সংস্থাটোৱে ৰাইজক সুস্বাস্থ্যৰ লগতে এক উপার্জনের পথ কিদরে উলিয়াব পাৰি সেই বিষয়ে বিস্তৃতভাবে আলোচনা করা হয় উক্ত সভাখনত। উল্লেখ যে বিগত বহু দিন ধৰি বিভিন্ন ঠাইত যথেষ্ট সজাগতামূলক সভা অনুষ্ঠিত কৰি আহিছে উক্ত প্ৰতিষ্ঠানটিয়ে। আমি অৰ্গেনাইজ কৰিছোঁ প্ৰগ্ৰামটো, এই প্ৰগ্ৰাম নগাঁও চলচলি ইয়াৰ অৰ্গেনাইজ কৰা হৈছে। আমাৰ আজি এটাই বস্তু আছে কি আজি আমি আয়ুৰ্বেদিক হেল্থ এৱাৰনেছ কেম্পতে ৰাখিছোঁ। আজি আমাৰ যিটো কোম্পানী নামটো হৈছে MI লাইফষ্টাইল মাৰ্কেটিং গ্ৰুপ প্ৰাইভেট দেখিছে আপোনালোকে। আজি এই অৰ্গেনাইজেশ্যনটোৰ এটা উদ্দেশ্য আছে কি মানুহ হেল্থ এণ্ড ৱেল ইণ্ডাষ্ট্ৰি এৱাৰনেছ দিয়াটো। তো বিশেষকৈ আমাৰ যিটো কোম্পানীৰ উদ্দেশ্য এটাই আছে কি আমি মানুহৰ বিভিন্ন জেগাত গৈ পেলাই আমাৰ কোম্পানীৰ মানুহক আয়ুৰ্বেদিকৰ ওপৰত সজাগতা কৰি আছোঁ, মানুহবিলাক যাতে এৱাৰনেছটো পাওক, যেতিয়া মানুহ মেক্সিমাম প্ৰডাক্ট ইউজ কৰক। বৰ্তমান সময়ত স্বাস্থ্যৰ বহুত মানুহৰ ইছ্যুবিলাক বাঢ়িছে, তো যাৰ কাৰণে যেতিয়া আমাৰ কোম্পানী প্ৰডাক্টবিলাক ইউজ কৰিব তো মানুহ ভাল ৱেল গুড প্ৰডাক্ট পাব আৰু লগতে মানুহে ইনকম চ'ৰ্চো পাব। তো আজি এই ইণ্ডাষ্ট্ৰিটোৰ উদ্দেশ্য এটাই হৈছে ভাল ইনকম আৰু লগতে ভাল এটা হেল্থ, মানে আমাৰ দুটা উদ্দেশ্য আছে, এটা গুড হেল্থ এটা গুড ৱেলথ। তো আমাৰ যিটো কোম্পানী আছে আমাৰ কোম্পানীৰ লগত মেক্সিমাম আয়ুৰ্বেদিকৰ প্ৰডাক্ট আছে, যিখিনি প্ৰডাক্টৰ বিষয়ে মানুহে নাজানে। তো আমি অঞ্চলে অঞ্চলে গৈ পেলাই আমি মানুহক এই প্ৰডাক্টৰ বিষয়ে আৰু এই কোম্পানীৰ বিষয়ে মানুহক এৱাৰনেছবিলাক আমি দি আছোঁ। সেই এৱাৰনেছৰ পোৱা বিনিময়ত মানুহবিলাকে কোম্পানীৰ লগত জড়িত হৈছে, কোম্পানী মানুহবিলাক প্ৰডাক্ট ইউজ কৰিছে, মানুহবিলাকে লাভৱান পাইছে আৰু তাৰ লগতে মানুহে এই কোম্পানীৰ মাধ্যমেৰে ইনকমৰ চ'ৰ্চ এটা পাইছে। তো চাব গ'লে কোম্পানীৰ উদ্দেশ্য এটাই আছে কি মানুহক ভাল ইনকম দিব লাগে, মানুহ ভাল স্বাস্থ্য দিব লাগে, আমি সমাজখন আগবঢ়াই নিব লাগে। তো সেইকাৰণে আজি আমাৰ নগাঁও এৰিয়াত আজি আমাৰ বিমল বৰা ছাৰ, ৰাজীৱুল ইছলাম ছাৰ, আমাৰ বহুত বিভিন্ন লিডাৰ্ছ আছে, চবেই মিলি পেলাই আমি প্ৰগ্ৰামটো অৰ্গেনাইজ কৰা গৈছে। আজি বিভিন্ন মানুহ ইয়াত বহি আছে দেখিছে আপোনালোকে, চবেই ব্যৱসায়িক লৈ পেলাই বহুত মানে ইচ্ছুক হৈছে, চবেই কোম্পানী প্ৰডাক্টখিনি ইউজ কৰিছে আৰু বিভিন্ন মানুহবিলাকে ইয়াৰ মাধ্যমেৰে গম পাই আছে। তো আমি আহি থকা সময়ত আমি অসমৰ বিভিন্ন জেগাত এই কোম্পানীৰ হৈ আমি সজাগতা এৱাৰনেছ কেম্পবিলাক আমি অৰ্গেনাইজ কৰিম।